বিশ্ব পৰিৱেশ দিৱস পালন কৰি থকাৰ সময়তেই ধেমাজি জিলাৰ বৰদলনি অঞ্চলৰ জয়ৰামপুৰ পানবাৰীত অৰুণাচলী দুৰ্বৃত্তৰ গুলীত নিহত হোৱা বগাচুতীয়া আৰু মিণ্টু গগৈৰ বাসগৃহত চুতীয়া জাতি যুৱ সন্মিলনৰ অসমৰ এটা প্ৰতিনিধি দল উপস্থিত হৈ মৃতকৰ আত্মাৰ সদগতি কামনা কৰি শোকসন্তপ্ত পৰিয়ালবৰ্গক সমবেদনা জ্ঞাপন কৰে। লগতে সংগঠনটোৰ কেন্দ্ৰীয় সমিতিৰ তৰফৰ পৰা 5,000 টকাৰ আৰ্থিক সাহাৰ্য প্ৰদান কৰে। উল্লেখযোগ্য যে এই প্ৰতিনিধি দলটোৱে ঘটনাৰ স্থান পৰিভ্ৰমণ কৰাৰ উপৰিও ঘটনাৰ বুজ লয়। উক্ত সময়ছোৱাত চুতীয়া জাতি যুৱ সন্মিলন অসমৰ সাধাৰণ সম্পাদক শ্যামলজ্যোতি বৰা, কেন্দ্ৰীয় সমিতিৰ সভাপতি সীমান্ত শইকীয়া, মহিলা সন্মিলনৰ সম্পাদিকা অৰ্পণা চুতীয়া, ধেমাজি জিলা সন্মিলনৰ সভাপতি পিংকু চুতীয়াৰ লগতে বিষয় ববীয়া উপস্থিত আছিল। তৰফৰ পৰা এই বিবাদমান এলেকাটো পৰিদৰ্শন কৰিবলৈ কাৰণে আহিছিলোঁ আৰু ইয়াত আহি পেলাই আমাৰ আজি অত্যন্ত দুখ অনুভৱ কৰিছোঁ। তাক অত্যন্ত দুৰ্ভাগ্যজনক কথা এই যে আমি কালি অসম অৰুণাচল সীমান্তৰ ধেমাজি জিলাৰ বৰদলনি অঞ্চলৰ জয়ৰামপুৰ পানবাৰী অঞ্চলত গৈ আমি ইতিমধ্যে যোৱা 4 দিনৰ আগতে অৰুণাচলী দুৰ্বৃত্তই হত্যা কৰা বগা চুতীয়া আৰু মণিটো গগৈ ঘৰত আমি উপস্থিত হৈছিলোঁগৈ। অত্যন্ত শোকৰ এটা বতৰা যে অৰুণাচলী দুৰ্বৃত্ত অসমৰ মাটিত আহি তেওঁলোকে বিশ্ব পৰিৱেশ দিৱসৰ দিনা গছপুলি ৰুই থকা অৱস্থাত অতি নিৰ্মমভাৱে তেখেতসকলক গুলীয়াই হত্যা কৰিছে। আমি অসম চৰকাৰক অনুৰোধ জনাইছোঁ যে এই গোটেই ব্যৱস্থাটোৰ এটা ক্ষিপ্ৰ তদন্ত হওক আৰু অসম অৰুণাচল সীমান্তৰ লগতে অসম আৰু অন্যান্য চুবুৰীয়া ৰাজ্যবিলাকৰ যি সীমান্ত কাইটিয়া তাৰেই হওক বা অন্যান্য যিখিনি সীমান্ত অঞ্চলত থাকিবলগীয়া ব্যৱস্থা অতি শীঘ্ৰে চৰকাৰে এই ব্যৱস্থাখিনি ৰূপায়ণ কৰক। নহ'লে কিন্তু পৰৱৰ্তী সময়ত বা আগন্তুক দিনত এনেকুৱা ধৰণৰ বহু ঘটনা আপোনালোকে বা আমাৰ অসমৰ ৰাইজে দেখিবলৈ পাব। গতিকে আমি অসম চৰকাৰক অনুৰোধ জনাইছোঁ যাতে তেখেতসকলে এই গোটেই ব্যৱস্থাটোৰ এটা ক্ষিপ্ৰ তদন্ত কৰি মৃত ব্যক্তি দুজনক ভৰণ পোষণৰ ব্যৱস্থা কৰাৰ লগতে তেখেতসকলক এটি চৰকাৰী সংস্থাপনৰ ব্যৱস্থা কৰক। আমি ইতিমধ্যে চুতীয়া জাতি যুৱ সন্মিলনৰ কেন্দ্ৰীয় সমিতিৰ মজিয়াৰ পৰা মৃত বগা চুতীয়াৰ ঘৰত অকণমান 5,000 টকাৰ এটি ক্ষুদ্ৰ সহায় আগবঢ়াইছোঁ আৰু মৃত ব্যক্তিগৰাকীৰ ঘৰৰ পৰাই অসম চৰকাৰৰ সীমান্ত উন্নয়ন মন্ত্ৰী শ্ৰীযুত অতুল বৰা ডাঙৰীয়াক ফোনযোগে যোগাযোগ কৰি তেখেতসকলৰ গোটেই ব্যৱস্থা। যোৰহাটৰ পৰা প্ৰশান্ত গায়নৰ ৰিপৰ্ট, নিউজ নাও।